এয়া গাখীৰ আৰু নিমকি লৈ গৈ আছোঁ। ক'ত লৈ গৈ আছোঁ চাই থাকক আপোনালোকে। ৰ'ব পৰিফুটিয়া এয়া আমাৰ পুচি আৰু পুচিয়ে দিলে পোৱালি দুটা। পুচি খাবিনে? এইকেইটা পুচকা পুচকা আমাৰ পোৱালি, পুচি পোৱালি। পুচি খাবি নেকি? ৰবা ইমান মৰমত আনিছোঁ তোলে, তই একো খোৱা নাই বুলি। খা এইখিনি খা, এইখিনি খাই ল, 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 খাই ল। ভেৰি গুড, ভেৰি গুড। খা। বতৰ কিন্তু কিছু ভাল কৰিছে দেই, বতৰটো বহুত ভাল লাগিছে। বৰষুণ দি আছে, ৰ'দ দিয়া নাই। আগৰ তিনিদিনমানতো ইমান ৰ'দ, বাপৰে নক'ব আৰু। আজি বতৰটো ভাল লাগিছে আৰু মোৰ এতিয়া পাৰ্চেল এটা আহিব, সেইকাৰণে ৰৈ আছোঁ। বৰষুণ দি আছে ন, আহি যাবও পাৰে, সেইকাৰণে বাহিৰতে ৰৈ আছোঁ আৰু আপোনালোককো দেখুৱাই দিছোঁ অকণমান বৰষুণৰ বতৰটো। মোৰ বিৰাট ভাল লাগে এনেকুৱা বতৰ, আহো কৰি থাকিব নালাগে, হয় নাই বাৰু? আপোনালোকে কোনে কোনে ভাল পায় এনেকুৱা বতৰ ক'ব দেই, মই কিন্তু বহুত ভাল পাওঁ। অৱশ্যে এটা কথা, কাইলৈ আমাৰ ফাংচন আছে। 12 তাৰিখ, 12 মে', কিন্তু বৰষুণ দি থাকিলে ভাল নালাগিব বতৰটো। এতিয়া আজি আকৌ অলপ পোহৰো কৰি আছে বাৰু, ৰ'দ দিয়া নিচিনাও কৰি আছে। ৰ'দ দিবগৈ লাগে, বেছি বৰষুণ দিলেও জাগাবোৰ বহুত বেয়া হ'ব। কিন্তু ৰ'দ দিয়াতকৈ বতৰটো মানে ঠাণ্ডা কৰি থৈছে, ভাল লাগিছে। আৰু ৰাতিপুৱা টাইমত অকণমান ঠাণ্ডা লাগিছিলে, আৰু এতিয়া গা পা ধুই আজৰি হৈ আহিছোঁ। আপোনালোকৰ সৈতে ভিডিঅ'টো আৰম্ভ কৰিছোঁ, চাই থাকিব আজিৰ ভিডিঅ'টো। আৰু পোনপ্ৰথমবাৰৰ বাবে যে আহিছে, ছাবস্ক্ৰাইব কৰিব আৰু শেষত কমেণ্ট কৰি জনাব আজিৰ ভিডিঅ'টো মোৰ কেনেকুৱা পাইছে আপোনালোকে। তেনেহ'লে কি দেখাওঁ বাৰু এতিয়া। আৰু এটা কাম এটা কৰিব লাগিব, আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বাৰু। আৰু মই কি কামত বিজি হৈ আছোঁ আপোনালোকক দেখুৱাই দিওঁ। মই বিজি হৈ আছোঁ, এইটো হৈছে এখেতৰ চাৰ্ট, যিহেতু কাইলৈৰ পৰা বিহু আছে। আৰু এই চাৰ্টটো মানে কি হয়, বহুত পাতল আছিলে, তলত এটা কাপোৰ লগাই দিয়া হ'ল ট্ৰেইলত দি দিয়াৰ লগে লগে কাপোৰটো লগালে, কিন্তু এইটো পিছত লগোৱা ন কাপোৰটো, দেখিছেনে? কেৰেলাতকৈ গুটি দীঘল হৈ আছে। মানে এতিয়া চিলাই দিছিলে, চিলাই দিওঁতে কি হৈছিলে, কাপোৰটো এনেকৈ পেটু ওলাই থাকে তাৰমানে, সেইকাৰণে তেওঁ নিপিন্ধে মানে। এতিয়া নিপিন্ধাকৈ কেইবাবছৰো থাকি গ'ল, কিন্তু মই ভাবিছোঁ এইবাৰ মই এওঁক ঠিক কৰি দিওঁ চোলাটো। এতিয়া মই চিলাইটো খুলি ল'লোঁ, ইয়াৰ পৰা খুলি এইটো খুলি দিলোঁ, ইয়াত লাগি আছিলে চিলাইটো, এতিয়া খুলি কাটি লৈছোঁ। এতিয়া চুটিকৈ কাটিম, কাটি আকৌ চিলাই দিব লাগিব পাৰটো এনেকৈ। হাতটোতো অলপ ওলাই যায়, হাতৰো খুলি লগাব, চিলাই দিব লাগিব, পেটটো ওলাই যায় মানে। চোলাটো সেইকাৰণে নিপিন্ধাকৈ কেইবাবছৰো থাকি গ'ল, ধুনীয়া হৈ আছে। মই ভাবিছোঁ ফাংচনত পিন্ধিলে ভাল লাগিব, হয় নাই বাৰু? আৰু চোলাটো এতিয়া মই ফিটিং কৰোঁ, কাইলৈ যিহেতু ফাংচন পালেহিয়ে, সেইকাৰণে। ফাইনেলি মোৰ এতিয়া চোলাটো কমপ্লিট হৈ গ'ল, কিন্তু এইবাৰ চিন্তা কৰিছোঁ এইটোহে বেছি দীঘল হৈ থাকিলে নেকি, ভিতৰটো চুটি হ'ল।
তেনেকুৱা নিচিনা লাগিছে দেখোন প্ৰেছ কৰিলে চাগে ঠিক হ'ব আৰু এইবাৰ পিন্ধে নে নিপিন্ধে বাৰু প্ৰত্যেকবাৰে কয় যে মোৰ চোলাটো ঠিক কৰি নিদিয়া কিন্তু এইবাৰ ঠিক কৰি দিলোঁ এতিয়া তেওঁহে জানে আৰু পিন্ধে নে নাই আচলতে ঘৰতে মেচিনটো থাকিলে বহুতখিনি সুবিধা হয় নাই বাৰু এতিয়া মোৰ সুবিধা কণ কৰি দিলোঁ পিন্ধাৰ আৰু কালাৰটো অকণমান গৈছিলে নেকি এবাৰ ধোৱা হৈছিলে নে ভিতৰ কাপোৰটোৰ পৰা কালাৰ লাগিলে এডোখৰত আপোনাৰ দাঁত দেখিছে ন কিন্তু কিবা তাঁতি শালত বোৱা নে কি তেনেকুৱা চোলাৰ কাৰণে লাগিছে নেকি আৰু ফাইনেলি এতিয়া মোৰ পাৰ্চেলটো আহি পালে পাৰ্চেলটো হৈছে 5 ষ্টেপ মেট লিপষ্টিক হয় ভালেই আহিছে কালাৰকেইটা মোৰ লগত যিহেতু দুটাই লিপষ্টিক আছিলে এই দুটা খুব ডাৰ্ক হয় কালাৰকেইটা এইকেইটা অলপ পাতল দেখিছোঁ ভালেই আহিছে নে এইটো যে পেঞ্চিল টাইপৰ হয় এটাতে মানে 5-in-1 লিপষ্টিক যোনটো থাকে সেইটো হয় এনেকৈ ঠেলি দিলে ওপৰটো ওলাই যায় আকৌ ওপৰটো আনি তলত লগাই দিলে যে এনেকৈ ওলাই যায় সেইটো হয় ভালেই দিয়কচোন কেৰি কৰিবলৈ ভাল হয় ন পকেটত লৈ গ'লে মানে আপোনাৰ এটাহে নিব পাৰোঁ কিন্তু এতিয়া এটাতে 5টা আছে আগতে আমি পেঞ্চিলহে ব্যৱহাৰ কৰিছিলোঁ এনেকুৱা লিপষ্টিকো ওলাইছে আজিকালি আপোনালোকে মানে অতি সহজে কেৰি কৰি নিব পাৰিব আৰু কালাৰকেইটা খুব এইটো কালাৰ মোৰ বেছি ভাল লাগিছে যিহেতু লিপছটোৰ লগত মিলি থাকিব আৰু ভালেই পাইছোঁ মই ফ্লিপকাৰ্টত লৈছিলোঁ 145 লৈছিলে নেকি ধুনীয়া আহিছে মোৰ মানে পচন্দৰ হৈছে আৰু দুদিনমানৰ আগত আৰু এটা মোৰ পাৰ্চেল আহিছিলে সেইটো আপোনালোকৰ আগত একেবাৰে শ্বেয়াৰ কৰি দিওঁ আহিলে ভাবিলোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ আনবক্সিং মানে কৰিলোৱেই যিহেতু মই কিজানি বেয়া আহিছে নে বুলি তেওঁ আগতে চালোঁ তেতিয়া মই নকৰিলোঁ ভিডিঅ' ব্লাউজ এটা অৰ্ডাৰ দিছিলোঁ মিছ'ৰ পৰা ভালে আহিছে ইমান বেয়া অহা নাই কিন্তু এই ভিতৰৰ কাপোৰটো কটনৰ নহয় যোনটো আমি চিলাওঁ সেইটোনো ক'ত দিব আৰু সেইটো নহয় এইটো পিছল কাপোৰ মই আকৌ চাগে এই ছাইডবিলাক মাৰি ল'ব লাগিব মেচিনত কিন্তু একদম পূৰা ফিটিং আহিছে 36 দিছিলোঁ ধুনীয়া লাগিছে মোৰ ডিজাইনটো ব্লু কালাৰ ভাবিলোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি দিওঁ ভালেই পাইছোঁ মই পিন্ধি পূৰা ফিটিং হৈ গৈছে আৰু মিছ'ৰ কোডটো মই যদি সম্ভৱ হয় দি দিম বাৰু আপোনালোকক ভালেই লাগিছে মোৰ আপোনালোকৰ কেনেকুৱা লাগিছে জনাব পিছফালে আছে হুককেইটা আগফালে নাই আৰু এইটো ফিলটো দিছে আজি এবাৰ ভাবিলোঁ অলপ বেলেগ ধৰণৰ পিন্ধোঁ ব্লাউজ সেইকাৰণে অৰ্ডাৰ দি দিলোঁ আৰু আহিলে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি দিলোঁ এতিয়া মায়ে মই ভাত খাই উঠি অকণমান পুচিৰ লগত ধেমালি কৰিবলৈ আহিলোঁ এইটো কণমানি পোৱালি দিলে দেখিছেনে দেখুৱাইছোঁ 3 দিনৰ আগত দিছিলে এনেকৈ যদি পোৱালিটো উলিয়াই লৈ আহোঁ ন একদম পুচিয়ে কেনেকুৱা কৰে নহয় নিবলৈ কাঢ়ি নিবলৈ দেখিছে কামুৰি লৈ যায় চাওকচোন কি মৰম লগা দৃশ্য আৰু এইখিনি মানে দৃশ্য আপোনালোকক নেদেখুৱাই নোৱাৰিলোঁ ইমান ধুনীয়া মাক আৰু নিজৰ সন্তানৰ ইমান মৰম লগা এটা দৃশ্য আপোনালোককো দেখুৱাই দিলোঁ আৰু আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে সামৰণি মাৰিছোঁ পুনৰ লগ পাম আপোনালোকক মোৰ অন্য এটা কালাৰফুল ভিডিঅ' মানে মোৰ ইয়াৰ নেক্সট ভিডিঅ' আহিব ফাংচনৰ আশা কৰোঁ আপোনালোক সকলোৱে মোৰ ভিডিঅ'বোৰ চাব নেক্সট ভিডিঅ' আপোনালোকলৈ আগবঢ়াম আমাৰ বহাগী বিদায় সন্মিলনৰ কিছু দৃশ্য কোন আহিব তাৰ বাবে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব লাগিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব